নিরুদ্দেশ হয়েছিল 13 বছর বয়সত। কিশোর কালতে নিরুদ্দেশ হয়ে বৃদ্ধ বয়সত ওলালহি ঘর। এতিয়া লোকজনের বয়স 74 বছর। সুদীর্ঘ 61 বছরের মূরত নিজ গৃহত উপস্থিত, এক বিরল মুহূর্তর সাক্ষী হয়ে রল বিশ্বনাথর গেলাপুখুরীবাসী। বিশ্বনাথর গেলাপুখুরী গাঁৱৰ পৰা মাত্ৰ 13 বছৰ বয়সতেই নিৰুদ্দেশ হৈছিল লালা নামৰ এটি কিশোৰ। জীৱনৰ আধাতকৈ বেছি সময় ঘৰলৈ নহাকৈ কটালে এই লোকজনে, আৰু অৱশেষত 74 বছৰ বয়সত নিজ গৃহত উপস্থিত হ'ল। নিজ পৰিয়ালৰ কাষত উপস্থিত হোৱাৰ লগে লগে এক উৎসৱমুখৰ পৰিৱেশ। 13 বছৰ বয়সত ঘৰৰ পৰা নিৰুদ্দেশ হোৱাৰ পিছত পিতৃ মাতৃ তথা পৰিয়ালৰ লোকে আৰক্ষীৰ সহায় লৈও সন্ধান নাপালে লালাৰ। পুত্ৰক হেৰুৱাই চকুলোৰে বাট নেদেখা হৈছিল পৰিয়ালটোৰ, কিন্তু আজি যেন সেই আনন্দ ঘূৰি আহিছে পৰিয়ালটোলৈ। পিতৃ মাতৃৰ কাষলৈ উভতি আহিব বিচাৰিছিল যদিও পাহৰি পেলাইছিল নিজৰ ঘৰ আৰু পিতৃ মাতৃৰ ঠিকনা, আৰু যাৰ বাবে লালাক নিজৰ ঘৰৰ ঠিকনা বিচাৰি উলিওৱাত সহায় কৰিলে টাৱাঙৰ নিবাসী চিংচুং ওৰফে মিন্দু ফুঞ্চু নামৰ ব্যক্তিজনে। সামাজিক মাধ্যমৰ সহায় লৈ বিচাৰি উলিয়ালে লালাৰ ঠিকনা। কি করব উপায় নাই। মই দোকান সৰু সৰু দোকান কৰি আছিল। নিজ মাতৃৰ জীৱনৰ শেষ বেলা হলেও নিজৰ পুত্ৰক কাষত পাই উৎফুল্লিত হৈ পৰিছে। বিশ্বনাথৰ পৰা ভিডিঅ' জাৰ্নেলিষ্ট বিশালৰ সহযোগত কাজী জেইদুল ইছলাম, দ্য নিউজ প্লাছ।